ৰূপাঞ্জলী ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আমি আজি লক্ষী পূজা চাব গৈ আছোঁ আৰু আপোনালোককো দেখুৱাই যাওঁ আমাৰ ইয়াৰ লক্ষী পূজা। তো ভিডিঅ'টো এইফালে চাব বুলি আশা কৰিলোঁ। ধুনীয়া ডেকোৰেশ্যন আছে, লাইটিং পুৰা লাইটিং হৈছে, দলংখন ধুনীয়া লগা কৰিছে দেই। পূজা চাবি আজি পূজা চাব গৈ আছোঁ। আমি লক্ষ্মী পূজা চাব গৈ আছোঁ আমাৰ জালাহত। ডক্টৰ ভৱেশ শৰ্মা এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই এতিয়া আমি আগতে সেৱা কৰি লওঁ।
এয়া আমি হোটেল এখনত সোমাই খাবলৈ লৈছোঁ গৰম গৰম পৰঠা আৰু চাওমিন। আজিৰ ভিডিঅ'টো এইখিনি আছিলে। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আগলৈ আকৌ লগ পাম নতুন নতুন ভিডিঅ' লৈ। আজিলৈ ইমানেই।